পাইচাপ নাইবা হিষ্টোগ্রাম কেনেদরে কম্পিউটার ড্র করা হয় সেই বিষয়ে মই আলোচনা করবলে গৈ আছো। কম্পিউটার ধুনিয়াকে দেখাই দিম, আপনাদের ভিডিওটি শেষলকে চাব। পাই চার্ট নাইবা লাইন ডায়াগ্রাম অর হিষ্টোগ্রাম ড্র করবর কারণে আমি প্রথমতে টেবুল এক্সেলত নাইবা আন যিকোনো স্প্রেডশ্বীট প্রোগ্রামত প্রথমতে টেবুল এখন বনাই লব লাগিব, যিটো বিষয়ের উপর চিত্রটি ড্র করা হব। মই অ্যাসেম্বলি ইলেকশন 2021 রিজাল্ট পার্টি ওয়াইজ কোনে কোনটো দলে কিমান সিট লাভ করলে তার উপর এখন টেবুল মই বনাই লৈছো। এই টেবুলখন ব্যবহার করে মই এটা পাই চিত্র ড্র করিম। এই পাই চিত্র ড্র করবর কারণে আমি প্রথম প্রথম করব লাগিব কি, প্রথম প্রথম আমি সিলেকশন করব লাগিব যিখিনি ডাটা আমি ড্র করব লাগে সেই ডাটাখিনি আমি প্রথম সিলেকশন করে লম। বিজেপির পর আরম্ভ করে এইখানে গোটেখিনি ডাটা আর ডি লকে ডাটাখিনি সিলেকশন করে লো। সিলেকশন করার পিছত মই যাব লাগিব যাম ইনসার্ট, ইনসার্টত গৈ পাই ডায়াগ্রামত গুছি গলো। পাই যেটো নেকি পাই আছে ইয়াত যাব, আপুনি পাইত গৈ ক্লিক কৰি দিলে এনেকুৱা টু ডাইমেনশ্যনেল পাই, টু ডি পাই আৰু তেনেকৈ লগ লাগি থকা বা লগ লাগি নথকা কেইবা ধৰণৰ চিত্ৰ আমি দেখিবলৈ পাম আৰু থ্ৰী ডাইমেনশ্যন চিত্ৰও দেখিবলৈ পাম। থ্ৰী ডাইমেনশ্যনেল ডায়াগ্ৰামবিলাক লগ লাগি থকাও আছে, লগ লাগি নথকাও আছে। মই প্ৰথমতে থ্ৰী ডাইমেনশ্যনেল যিটো ডায়াগ্ৰাম এইটো আমি মই চিলেক্ট কৰোঁ, এইটো চিলেক্ট কৰিম কাৰণ থ্ৰী ডাইমেনশ্যন দেখিবলৈ ভাল লাগে। এইটো চিলেক্ট কৰি দিলোঁ, চিলেক্ট কৰাৰ লগে লগে মোৰ ডায়াগ্ৰাম এটা হৈ গ'ল। এইটো ইমান সহজ, অতি সোনকালে হ'ব। ইয়াক দেখা ধুনীয়া কৰিবৰ কাৰণে নাইবা এইটো যদি এইটো ডায়াগ্ৰাম মোৰ পচন্দ হোৱা নাই আন বেলেগ ধৰণৰ ডায়াগ্ৰামো মই চিলেক্ট কৰিব পাৰোঁ। ইয়াতে ইয়াতে যিকেইটা ডায়াগ্ৰাম আছে এই যিকেইটা এই এইখিনিত ক্লিক এইখিনিত এইখিনিৰ পৰা মই চিলেকশ্যন কৰিব পাৰিম। এইটোত যদি মই ক্লিক কৰি দিওঁ এইটো ধৰণৰ আহিলে এনেকুৱা ধৰণৰ, তাৰপিছত এইটোত ক্লিক কৰিলে এনেকুৱা ধৰণৰ আহিলে এইটো আগৰ প্ৰথমটো, তাৰপিছত মই আৰু বিভিন্ন ধৰণৰ এইটোত ক্লিক কৰিলে তেনেকুৱা আহিলে। বিভিন্ন ধৰণৰ শ্বেপ আছে, বিভিন্ন ধৰণৰ ডায়াগ্ৰাম মই চিলেকশ্যন কৰিব পাৰোঁ। এতিয়া ইয়াৰ উপৰি মই ইয়াত যদি মই কিবা চেঞ্জ কৰিব বিচাৰিছোঁ ইয়াতে ৰাইট ক্লিক কৰি ফৰ্মেট ডাটা ছিৰিজত গৈ গ'লে মই দেখা পাম ইয়াতে ৰোটেশ্যন, ন' ৰোটেশ্যন দিয়া আছে। ন' ৰোটেশ্যনত ক্লিক কৰি মই ৰোটেশ্যন কৰিব পাৰিম। এই যিটো ডায়াগ্ৰাম এই ডায়াগ্ৰামটো ৰোটেট হ'ব, তেনেকৈ ৰোটেট হ'ব। তাৰপিছত টুগেডাৰ পাই এক্সপ্ল'চন টুগেডাৰত ইয়াতে মই টুগেডাৰ হৈ আছে, অকণমান আগুৱাই দিওঁ 32% ছেপাৰেট হৈ যাব, এই বস্তুবিলাক ছেপাৰেট হৈ যাব, কমাই দিওঁ, বঢ়াই দিব পাৰোঁ নাইবা মই নিদিবও পাৰোঁ। আৰু ঠিক আছে মই এইটোকে ৰাখি দিওঁ, তাৰপিছত অ'কে ক্লিক কৰি দিওঁ। ইয়াৰ পিছত এই কালাৰবিলাক যদি ভাল লগা নাই বেলেগ কালাৰ দিব পাৰোঁ, মই এইটো কালাৰ দি চালোঁ তেনেকুৱা তেনেকুৱা আৰু। গতিকে অতি ইজি, আপোনালোকে প্ৰথম প্ৰথম তেনেকুৱা এখন টেবুল এক্সেলত বনাই ল'ব। বনাই লোৱাৰ পিছত মই যেনেকৈ কৈছোঁ ঠিক তেনেদৰে কৰি দিব। আকৌ এবাৰ দেখুৱাইছোঁ, এইটো মই ডিলিট কৰিলোঁ। ফাৰ্ষ্ট চিলেক্ট কৰিব লাগিব জাষ্ট ডাটাখিনি, এইখিনি ডাটা এইখিনিৰ পৰা এইখিনিলৈ চিলেক্ট কৰিব লাগিব। চিলেক্ট কৰাৰ পিছত ইনচাৰ্ট বুটনত যাব লাগিব। ইনচাৰ্ট, ইনচাৰ্ট বুটন, ইনচাৰ্ট বুটনত গ'লে আমি তাৰ ৰিবনডালৰ পৰা যিটো চাৰ্ট, চাৰ্ট নামৰ গ্ৰুপ আছে তাৰ পৰা মই চিলেকশ্যন কৰিম পাই। পাই চিলেকশ্যন কৰি মই যিকোনো এটা ডায়াগ্ৰাম চিলেকশ্যন কৰি ল'ম ইয়াৰ পৰা, এইটো চিলেক্ট কৰি সেইটো আহি যায়। ইয়াৰ পিছত মই বেলেগ চেঞ্জ কৰি দিব পাৰোঁ তেনেকুৱা ধৰণৰ। এতিয়া এইটো হ'ল পাই ডায়াগ্ৰাম। পাই ডায়াগ্ৰামৰ যদি মই ভাবোঁ যে হিষ্টোগ্ৰাম আঁকিম, হিষ্টোগ্ৰামো আঁকিব পাৰি একেখিনি ডাটাতে।
পাই নলৈ পেলাই মই এইটো ডিলিট কৰোঁ। আকৌ ডিলিট কৰি এবাৰ হিষ্টোগ্ৰাম কৰোঁতে ঠিক একেই, এবাৰ মই চিলেকশ্যন কৰিম, চিলেকশ্যন কৰি হিষ্টোগ্ৰামত কৰিম। চিলেকশ্যন কৰাৰ পিছত আকৌ ইনচাৰ্টত গৈ এইবাৰ মই কলমত যাম, কলম হিষ্টোগ্ৰাম কলমত যাব লাগিব। কলমত গৈ মই যিকোনো এটা কলম চিলেক্ট কৰি দিলোঁ, এইটো টু ডাইমেনশ্যনেল কলম, থ্ৰী ডাইমেনশ্যনেল কলম বিভিন্ন ধৰণৰ আছে, ইয়াৰ পৰা মই টু ডাইমেনশ্যনেল নহয় থ্ৰী ডাইমেনশ্যনেল এইটো মই চিলেক্ট কৰি দিলোঁ। থ্ৰী এইটো আহি গ'ল, কোনটো দলে কিমান খন লাভ কৰিছিলে ইয়াত ধুনীয়াকৈ দেখুৱাইছিলে। ইয়াক যদি মই আকৌ ইয়াতে গৈ চেঞ্জ কৰি দিব পাৰোঁ, যিটো ইয়াত সেইটো বেছি ভাল হ'ব, নাইবা আৰু বেলেগ চাওঁ, ইয়াত তেনেকৈ যিটো প্ৰয়োজন হয়, যিটো ভাল লাগে, আপোনাৰ যিটো ভাল লাগে সেইটো আপুনি চিলেকশ্যন কৰি ল'ব পাৰিব। এইটো হ'ল হিষ্টোগ্ৰাম বা কলম চাৰ্ট কেনেদৰে বনোৱা হয়। কলম চাৰ্টৰ উপৰিও মই ইয়াক এইটো মই ডিলিট কৰি দিছোঁ। ডিলিট কৰি আকৌ মই চিলেকশ্যন কৰি এবাৰ লাইন ডায়েগ্ৰাম আঁকিম। ইনচাৰ্টত আকৌ গ'লোঁ, এবাৰ লাইন লাইনত লাইন এই ফাৰ্ষ্টটো চিলেক্ট কৰোঁ, এইটো লাইন ডায়েগ্ৰাম আহি গ'ল। এইটোত লাইন সহ দেখুৱালে, তাৰপিছত মই চেঞ্জ কৰি দিব পাৰোঁ। এনেদৰে আমি এই এখন টেবুলৰ দ্বাৰাই কোনটো পাৰ্টি কিমান খন আসন বিভিন্ন ডায়েগ্ৰামৰ দ্বাৰা দেখুৱালোঁ। ইয়াৰ পিছত মই আৰু এখন টেবুল বনাই থৈছোঁ। এই টেবুলখনত কেনেদৰে মই ডায়েগ্ৰাম ড্ৰ কৰিব পাৰি তাকে দেখুৱাম। এই টেবুলখন হ'ল এখন কলেজৰ বা স্কুলৰ ইয়েৰ ৱাইজ ষ্টুডেণ্টৰ ৰিজাল্ট, কোন কিমান এপিয়াৰ হৈছিলে আৰু কিমান ফাৰ্ষ্ট ডিভিজন পালে, কিমানজনে ছেকেণ্ড ডিভিজন পালে, কিমানে ফেইল কৰিলে, প্ৰত্যেক ইয়েৰ ৱাইজ দিয়া হৈ আছে। এই ডাটাখিনি হিষ্টোগ্ৰামৰ সহায়ত কেনেদৰে মই প্ৰডিউচ কৰিম, কেনেদৰে দেখুৱাম, এইটো পাইচিত্ৰৰ দ্বাৰা নহ'ব, এইটো হিষ্টোগ্ৰামৰ দ্বাৰাহে কৰিব লাগিব। এইটো হিষ্টোগ্ৰামত প্ৰথম প্ৰথম কলমটো চাব লাগিব, এইটো ফাৰ্ষ্ট কলমটো যিহেতু নিউমেৰিক ডাটা আছে, গতিকে এই ডাটাটো যদি লৈ মই হিষ্টোগ্ৰাম চিলেকশ্যন কৰোঁ এইটো ডাটা, তেতিয়াহ'লে মোৰ কেনেকুৱা হয় চাওঁচোন কি হয়। এইখিনিৰ পৰা গোটেই চিলেকশ্যন কৰিলোঁ, ঠিক আছে। কৰাৰ পিছত মই ইনচাৰ্টত গ'লোঁ, গৈ পেলাই কলম, তাৰপিছত থ্ৰী ডাইমেনশ্যন কলমে চিলেক্ট কৰিলোঁ, এনেকুৱা আহিলে। ইয়াত ইয়েৰ ৱাইজ আহি গ'ল, এইবিলাক 2000 ইয়েৰটো এইটো ছাইডত আহি গ'ল, গতিকে মই চেঞ্জ কৰিব লাগিব। চেঞ্জ কৰিবৰ কাৰণে মই কি কৰিম, এইটোত যাব লাগিব চিলেক্ট ডাটা, এই যিটো চিলেক্ট ডাটা আছে এই চিলেক্ট ডাটাত গৈ ক্লিক কৰি দিলে এই যে টেবুলখন আহি যাব, চিলেক্ট ডাটা চ'ৰ্চ, এইটো যিটো নেকি ছিৰিজ ওৱান, ছিৰিজ ওৱানটো কি আছে, ছিৰিজ ওৱান এইটো গোটেইটো এইটো মই ডিলিট কৰি দিওঁ, ৰিমুভ কৰি দিওঁ। তাৰপিছত চাৰিটা আহি গ'ল, ফ'ৰটা আহি গ'ল, ফাৰ্ষ্টটো যিটো ফাৰ্ষ্ট কলমটো এইটো মোক নালাগে, এইটো তলৰ ফালে দেখুৱাব লাগিব। ফাৰ্ষ্ট কলমটো তলৰ ফালে এক্স এক্সিছতটো এক্স এক্সিছত দেখুৱাব লাগিব, গতিকে মই সেইটো ডিলিট কৰি এইটো যিটো হৰাইজেণ্টেল কেটেগৰি ইয়াত মই ইয়াত আনিম, ইয়াত ওৱান টু থ্ৰীৰ পৰিৱৰ্তে ইয়েৰকেইটা ইয়াত দেখুৱাব লাগিব। গতিকে ইয়াতে এডিট কৰোঁ, হৰাইজেণ্টেল কেটেগৰিটো এডিট কৰোঁ, ইয়াতে এডিট কৰি মই এই 2005ৰ পৰা 2012লৈকে এইকেইটা মই চিলেক্ট কৰি দিলোঁ মাউচেদি। চিলেক্ট কৰাৰ পিছত ইয়াতে আহি গ'ল, অ'কে কৰি দিয়াৰ লগে লগে আমি দেখা পালোঁ যে এই তলত অ'কে, দেন এই তলত 2005 এইটো এইকেইটা ডাটা চেঞ্জ হৈ গ'ল। আৰু ওপৰৰ ফালে যি আছে কালাৰ ৱাইজ চাৰিটা চাৰিটা আমি স্তম্ভ কলম দেখিবলৈ পাইছোঁ, প্ৰত্যেকটো চাৰিটাৰ ফাৰ্ষ্ট কলমটোৱে বুজাইছে এপিয়াৰ্ড নাম্বাৰ অফ এপিয়াৰ্ড ষ্টুডেণ্টছ, ছেকেণ্ডটোৱে বুজাইছে ফাৰ্ষ্ট ডিভিজন নাম্বাৰ অফ ফাৰ্ষ্ট ডিভিজন ষ্টুডেণ্টছ, তাৰপিছত ছেকেণ্ড ডিভিজন, তাৰপিছত থাৰ্ড ফেইল, লাষ্টটো হৈছে ফেইল, ফেইলৰ সংখ্যাটো অতি কম, গতিকে ইয়াত ফেইল দেখুৱাইছে। গতিকে এনেদৰেই
আমি স্ট্যাটিস্টিক্যাল ডাটাবিলাক ডায়াগ্রাম আকারে আমি এক্সেলত অতি সুন্দরভাবে অতি কম সময়ের ভিতর ড্র করব পারো। গতি আপনাদের নিশ্চয় গম পালে কেনেদরে ড্র করে আর আর ডাটাখিন এইবিল স্তম্ভ যদি আমি চেঞ্জ করব বিচার চেঞ্জ করব পারো তেনকে এটা ক্লিক করে বা এনে করে দিব বিভিন্ন ধরনের শেপ আছে এইটির নিচিন ফটো এটা নাম্বারখিন যায় ইয়াতে ঠিক আছে এইটাই থাকক। গতি আজিল ইমানখিনিয়ে।